ৰাতি 12টা বজাত এবিলাক মেগি খাব লৈছিলে 12টা নহয় 1টা বাজিব এতিয়া দেখিব সৰুৰ পৰাই বেয়া লাগে চাবৰিনাই এইবিলাক গুচাই আছে দেই আমাৰ এজনী কমি যাব কালি আৰু ডিম্পল পলালে দেই এতিয়া গৈছে 2টা বজাত ৰান্ধনী আমাৰ মেগি বনাব তুমি অলৱেজ বিউটিফুল পাই এতিয়া আজি খাবলৈ নাই যে ৰান্ধনী অঁ এই 2টা বজাত দিছে গাইজ এই ৰুমটো কি ক'ম বহুত বেয়া লাগিছে পেকিং হ'ল আধা পেকিং আৰু আছে আৰু এই ৰুমটো কি আছিলে আমাৰ খোৱা আড্ডা আছিলে আড্ডা আছিলে বহুত কথা আড্ডা আছিলে ৰাতি ৰাতি খোৱা মেগি খোৱা ভূতৰ চিনেমা চোৱা খোৱা খোৱা চব আছিলে থ্ৰীজিটো সদায় মনত থাকিব সুবনশ্ৰী বহুতবোৰ মেইন আড্ডা দিয়া ঘাটি আছিলে এই ছোৱালীজনী মনত থাকিব বিয়ালৈ যাব লাগিব দেই মোৰ নহয় বাৰু দেই মোৰ তাই বিয়া পাতিছে 25 ছেপ্টেম্বৰ আপোনালোক সকলোকে মাতিলোঁ লখিমপুৰ মৈদামিয়াত যাব আৰু গৈ কেনে দীপশিখা দাসৰ ওপৰত বুলি সুধিব আৰু আৰু কি ক'ম এয়া মংগলদৈ যোৱা নাছিলোঁ এইকাৰণে যাব গৈ পালোঁ মানে ভাল লাগিলে গৈ সেয়াই ভালকৈ থাকিবা তাৰপিছত চোকা ছোৱালী গুড নিউজ এটা পাই পাব অতি সোনকালে এতিয়া নহয় সেই গুড নিউজটোত আমি নাথাকিম কিন্তু তাই আপোনালোকক দিব সেইকাৰণে আগতীয়াকৈ শুভকামনা তাৰপাছত আৰু ক'ম সেয়াই আৰু পাৰ্টি খাম কনভকেশ্যনত লগ পাম ভিডিঅ' কলততো সদায় থাকিবই আৰু এইবোৰ থাকিব আৰু কি কৰিম ন কান্দিলে দুখবোৰ নাইকিয়াটো নহয় ন দুখটো লাগিয়ে থাকিব সঁচাটো সেয়াই কান্দিটো একো ৰখাব নোৱাৰি ন একো বস্তুৱে ৰখাব নোৱাৰি যোৱা মানুহ যাবই লাগিব যোৱা মানুহ যাবই আৰু কান্দি কেনে লাইফত কাকো ৰখাব নোৱাৰে গতিকে সময়ৰ লগত মিলি যোৱাৰ কথা আৰু ভাল হওক সকলোৰে সেয়াই আৰু ৰান্ধনীয়ে বনাই দিলে দেই মানে টেষ্টি টেষ্টি মেগি ফটোগ্ৰাফাৰ আহিছে তুমি কোনফালে গ'লা মেগি টেষ্টি মোৰ ৰুমমেট জুই মাতা কোৱা এতিয়া খোৱা একদম লাষ্টলৈকে ৰুকি বাকি খাই আছে দেই এইকেইটা দীপশিখা আৰু মোৰ হ'ল দাংবডি আজি এটা নতুন নাম শুনিলো বিনকেইডালৰ নাম মানে দাংবডি উজনি নামনি মানুহে নাজানে উজনিত দাংবডি দাংবডি নে লেচেৰা ধাংবডি বুলি যে ক'তো নাই সঁচাকে কংকনা কিতাপত লেচেৰা আছে ন বেছি আছে নাচি আছে নাই হেমকো খানা তুমি হেমকো খানা দিয়াৰ এইবাৰ জোৱাৰী বহিছে তা শিকাব বোলে আমাক বনচী আৰু মোক এইপিনে বনচী ঠাণ্ডাত কঁপি আছে শিকোৱা কি শিকোৱা তুমি ভাল কথা শিকাব ওলাইছে 3টা বজাত এতিয়া আমি এটা বেলেগ খালী ৰুমত আহিছোঁ গোটেইগাল শুবৰ কাৰণে দেই মৌচুমীৰ ৰুমত মৌচুমী দিয়াৰ তুমি গুচি গ'লা আমি এতিয়া তোমাৰ ৰুমত কব্জা কৰিছোঁ দীপশিখাৰ পুতেক এইটো বাহিৰ কৰি দিয়া এপিনে আছে লাইটত এইটো বাহিৰত অঁ এইটো ময়ে অঁ এইটো ময়ে দিয়া হয় অঁ সঁচাকৈ হোষ্টেলীয়া জীৱনৰ আমেজেই সুকীয়া এই দিনবোৰ বহুত বেছিকৈ মিছ কৰিম এই ৰাতি 4টা বজালৈকে আড্ডা দিয়া মেগি খোৱা 3টা বজাত তাৰোপৰি সেইদিনা আমি শুতে শুতে পূৰা 5টাই বাজি গ'লগৈ আমি ইমানে কথা পাতিলোঁ অন্তাক্ষৰী খেলিলোঁ বহুত মিছ কৰিম দেই